বৰ্তমান ভাইটিৰ লগত ভাইটিৰ লগতে আহি আছোঁ আৰু মানে সৰুকোঠাৰলৈ তাকে গাড়ী যিহেতু বাছ বন্ধ হ'ল সেইটো কাৰণে ভাইটিটোকে ক'তো যায় মোক ধৰিবলৈ বুলি তাকে সৰুকুথাৰ থৈ আহিবলৈ বুলি ভাইটিৰ লগতে আহি আছোঁ তাকে আৰু সেইকাৰণে গৈ আছোঁ ক'লৈ গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ যিহেতু গম পাইছে যে থানাতে সি গম পাইছে চাগে মই এতিয়া গোলাঘাটে গৈ আছোঁ মানে ট্ৰেইনত যাম তাকে ভাইটিটোক ক'লেও সমান আগুৱাই থৈ আহিবলৈ বুলি তাকে গৈ আছোঁ আৰু সৰুকোঠালৈ বুলি চাওক আপোনালোকে তাই থাকক আৰু কি কাৰণে গৈ আছোঁ কিয় গৈ আছোঁ আপোনালোকক জনাই আছোঁ তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব চাই থাকক আৰু তেতিয়াহ'লে এয়া সি সৰু পথাৰ পালোঁহি বাৰু সৰুপথাৰ ষ্টেচনত আহি বহি আছোঁহি মানে টিকেট কৰা হ'ল বাইটেটো গ'ল বাৰু যিহেতু তাৰো যাবলৈ নহ'লে দেৰি হ'ব বিশেষ ঘৰত কাম আছে জেগা মোক থৈ পিনি গ'লহি টিকেট চিকেট কৰি লোৱা হ'ল বাৰু কিন্তু অলপ সময় আছে আহিবলৈ প্ৰায় আধা ঘণ্টামান সময় আছে আহিবলৈ ট্ৰেইনখন তাকে বহি আছোঁ আৰু ট্ৰেইনখনৰ কাৰণে ৰখি আছোঁ তাকে আহিলে আৰু যাম আৰু তেতিয়াহ'লে আপোনালোককো ভাবিলোঁ অকণমান সৰু সুটাৰ প্লেটফৰ্মৰ দৃষ্টিটো অকণমান দেখুৱাই দিছোঁ গেছক ধুনীয়াকৈ এডোখৰত চাহ পৰি আছে মই বহি আছোঁ তাত আৰু তাকে মানুহবোৰ ৰৈ আছে আৰু ট্ৰেইনখনৰ কাৰণে ৰখি আছে তাকে ময়ো ভাবিলোঁ বাছত যোৱাতকৈ যি গৰম তাকে ভাবিলোঁ সেইকাৰণে ট্ৰেইনতে যোৱাটো ভাল হ'ব সেইকাৰণে ট্ৰেইনত যাব কাৰণে লৈছোঁ আৰু প্ৰকাটিঙলৈকে যাব লাগিব এতিয়া পকাটিঙৰ পৰা তাৰ পৰা আকৌ এডোখৰ সৰু গাড়ীত যাব লাগিব তাকে তেতিয়া চাই থাকক আৰু ভিডিঅ'টো সেয়া অৱশেষত ৰখি ৰখি আৰু আহিলে আৰু ট্ৰেইনখন আধা ঘণ্টামান ৰখিবলগীয়া হ'ল বেছি দেৰি ৰখা নাই বাৰু এতিয়া আহিলে আৰু তাকে উঠি লওঁ উঠি গৈ আপোনালোকে দেখুৱাইছোঁ এয়া সৰু কথাৰ পৰা এৰিছে আৰু ট্ৰেইনখন লাহেকৈ তাকে দেখুৱাইছোঁ এয়া হাঁহিয়াৰ দৃশ্য অলপমান তাকে গৈ আছোঁ আৰু আৰু প্ৰকাটিঙত নামিব লাগিব প্ৰকাটিঙৰ পৰা আকৌ এডোখৰ যাব লাগিব আৰু সৰু গাড়ী তাকে আৰু চাই থাকক সেয়া ভিডিঅ'টো আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাইছে তেখেতলোকক যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষত থকা বেলেগকৈ মোক প্ৰেছ কৰি কল কৰি দিয়ে যাতে নতুনকৈ নতুন ভিডিঅ' বনাই যাতে আপোনালোক সদায় নতুন নটিফিকেশ্যনবোৰ যায় আৰু যাতে মন কৰিব যাতে আগলৈ ভাল ভাল ভিডিঅ' লৈ আহিব পাৰোঁ এটা বিকট কাৰণত গৈ আছোঁ কি কাৰণে কৈছোঁ আপোনালোকক জনাম তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই থাকক ভালকৈ স্কিপ নকৰাকৈ তেতিয়াহ'লে বলক আমি গৈ আপোনালোকক দেখুৱাই আছোঁ পালোহি পৰকাটিং জং হওঁ তাকে ইয়াৰ পৰা যাব লাগিব আৰু সৰু গাড়ী লৈ পিনি গোলাঘাটলৈ চাই লওঁ তাকে গাড়ী কালি পাওঁ নে নাপাওঁ মানে মানুহ ইমান ভিৰ হয় গাড়ীত মানে গোটেই যাব এতিয়া এতিয়া গৈ আছোঁ পৰকাটিঙৰ পৰা গোলাঘাটলৈ মিটিকত গৈ আছোঁ তাকে কিমান সময় লাগে আৰু বেছিখিনি সময় নালাগিব বাৰু যদি কৈ লওঁ তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে চাই থাকক এতিয়া আহি আহি এটিন পালোঁহি আৰু আৰু বেছি সময় নাই আৰু কামকৈ যিহেতু মই মানে আহি আছোঁ হস্পিটেললৈ কি কাৰণে আহিছোঁ তাতোকে আপোনালোকক জনাই আছোঁ মানে অলপ এটা প্ৰব্লেমৰ কাৰণে আহি আছোঁ মানে তাত দেখুৱাবলৈ কি প্ৰব্লেম হৈছে কি নাই হৈছে আপোনালোকক দেখুৱাইছোঁ এতিয়া মানে ভিডিঅ'টো চাই থাকোঁ কাৰণ বল পিঠা একেবাৰে গৈ খাব হস্পিটেল লগ পাই আছোঁ এয়া আহি গাড়ীৰ পৰা নামিলোঁ আৰু এতিয়া খোজকাঢ়ি গৈ আছোঁ এডোখৰ মানে বেছি দূৰ নহয় বাৰু এইডোখৰ খোজকাঢ়ি গৈ আছোঁ আহি বজাৰৰ মাজেৰেদি এয়া বেছি সকলো নাই আৰু পালোহি আৰু বেছি দূৰ নাই তাকে আহিছোঁ খোজকাঢ়িয়ে বেছি দূৰ নহয় সেইকাৰণে খোজকাঢ়ি আহি আছোঁ এইডোখৰো কিনো গাড়ী যাম অকণমান সেইবুলি খোজকাঢ়ি বুলি আহিলোঁ তাকে গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ আৰু বেছি নাই আৰু পালোহি আৰু এতিয়া চাই থাকক এয়া আহি আহি বৰ্তমান হস্পিটেল পালোহি এতিয়া শ্বহীদসকল্পৰ অসামৰিক চিকিৎসালয় পালহি তাকে ভাবিছোঁ ইয়াতে দেখুৱাই লওঁ যদি ইয়াত নহয় তেতিয়া আৰু বাহিৰত দেখুৱাব লাগিব তাকে গৈ পিনি ডক্টৰক টিকেট লৈ লওঁগৈ টিকেট লৈ পিনি তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক কি কাৰণ আহিছোঁ কিয় আহিছোঁ সকলোবিলাক ক'ম বাৰু আহি আছোঁ আৰু তাকে এইফালে এক্স ৰে চি ডি স্কেন এইবিলাক কৰা হয় তাকে প্ৰথমতে গৈ পিনি টিকেটটো লৈ লওঁ টিকেটটো লৈ পিনি আৰু দেখুৱাব লাগিব কাক দেখুৱাব পাৰোঁ তাকে দেখুৱাব লাগিব আৰু চাই লওঁ টিকিট লই পেনি তার আপনারা দেখো কত দেখা হব কি কারণে আইসো কি দেখাবি এখন এ বর্তমান রাখি আছো এতিয়া টিকিট লবর কারণে মানুষ দেখিছে কিমান ভিৰ হৈ আছে প্রায় চল্লিশ পঞ্চাশটা মানুহ আছে মোয়া প্রায় পনেরোটা মানুষ পিছু লাইনত রাখি আছো যদি টিকিট যদি দেখুৱাব পাৰিম যদি টিকিট দেরি হয় তো দেখাব নোৱাৰিম যেহেতু ডক্টর প্ৰায় এটা দেড়টামান থাকে আৰু তাকে যদি টিকেটটো সোনকালে পাৰোঁ দেখুৱাব পাৰিব নহ'লেতো বাহিৰত দেখুৱাব লাগিব আৰু সদায় সেইবোৰতো অসুবিধা হয় যিহেতু ওচৰত পঢ়া অলপ দূৰ হয় আমাৰ তাকে টিকেটটো লৈ লওঁ আৰু টিকেট লৈ পিনে দেখুৱাই আছোঁ আপোনালোকক চাই থাকোঁ আৰু অৱশেষত যিমান দেৰি ৰৈ ৰৈ লাইন পাতি এতিয়া ইয়াত পালোঁ আৰু টিকেটটো টিকেটটো লৈ ল'ম এয়া টিকেট লৈ আহি ডক্টৰৰ ইয়াত ইয়াতো আহি গোটেই ভিৰ তাকে ৰখি আছোঁ ইমানবোৰ মানুহ ৰৈ আছে তাকে আজি হয়নে নহয় নাজানো আৰু যদি হয় পৰামৰ্শ নহ'লেতো আৰু বেলেগত দেখুৱাব লাগিব তাকে চাই নহয় এতিয়া আহি আহি এখন হোটেলত সোমালোহি যিহেতু দিনটো ৰখি থকা হ'ল তাত একো খাই অহা নাই সদায় ঘৰত তাকে অকণমান কিবা এটা খাওঁ বুলি আহি সোমালোহি আহিয়ে দেখিলোঁ ইমান ধুনীয়া দৃশ্য এটা ইয়াত কেনেকৈ মাছবোৰ মানে ৰখা হৈছে এয়া তাকে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাওঁ কেনেকুৱা দেখিছে জনাব চাই পিনি এয়া ভালকৈ দেখুৱাইছোঁ বাৰু লগে লগে দেখুৱাইছোঁ ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে তাকে ভাল লাগে এনেকুৱাবোৰ দৃশ্য দেখি মানে ঘৰতো তেনেকুৱা ৰাখিবলৈ মন যায় কিন্তু কি কৰিম আৰু অলপ পইচাটো লাগিব নহয় আকৌ ৰাখিবলৈ সেইটো কাৰণে আৰু তাকে ভাবিলোঁ কিবা এটা খাই যাওঁ আৰু ভোক লাগিছে হাতখন ধুই লওঁ আৰু হাতখন ধুই গৈ আৰু কিবা এটা খাবলৈ বুলি অৰ্ডাৰ দিওঁ আৰু যিহেতু ভোক লাগি গৈছে ইয়াত তাকে দেখাইছোঁ মানুহ নাই ইয়াত বেছি বাৰু অকল এজন বহি আছে তাকে গপকি কিবা এটা খাই পিনি আৰু আকৌ নেক্সট ডে তাকে কালি বাৰু কামটো হ'ল যিহেতু ডক্টৰক দেখুওৱা হ'ল চি টি স্কেনো কৰা হ'ল ৰিপৰ্টো নৰ্মেল আহিলে বাৰু যিহেতু ৰিপৰ্টটোৰ কাৰণে অলপ চিন্তা হৈ আছিলে কি হ'ব কি নহ'ব তাকে আজি বাৰু মনটো ভাল লাগিছে আৰু কালি যিহেতু ইয়াতে থকা হ'ল যিহেতু আমাৰ ঘৰৰ বহুত দূৰত হয় অহা যোৱা কৰি থাকিবলৈ অলপ অসুবিধা হয় তাকে কালি ইয়াতে থাকি দিয়া হ'ল আৰু তাকে এতিয়া ওচৰতে যিহেতু যোগী বিল যোগী বাৰীখন আছে তাকে ভাবিলোঁ অকণমান চাই যাওঁ মনটোও ভাল লাগিব আৰু আপোনালোককো অকণমান দেখুওৱা হ'ব কেনেকুৱাতো যোগী বিলখন তাকে আহিলোঁ আৰু অকণমান চাবলৈ বুলি তাকে চাওক আৰু আপোনালোকেও কেনেকুৱা লাগে চাই জনাব আৰু জনাইছোঁ বাৰু কি কাৰণে মানে ডক্টৰক দেখুৱাবলগীয়া হৈছিলে কি কাৰণে মানে আহিছিলোঁ মই তাকে জনাম বাৰু আপোনালোকক এয়া যোগীবাৰী ঢেঁকীহাল এয়া আহি আছোঁ আৰু খোজকাঢ়ি খোজকাঢ়ি এইফালে আছে আৰু ঢেকীশাল আপোনাৰ চাৰি পাঁচটামান আছে আৰু ঢেকীশাল তাকে আৰু চাচি গোচৰ পুলি ৰুই থোৱা আছিলে চাইডে ছাইডে এইফালে সম্ভৱ এখন দোকান আছিলে এতিয়া বন্ধ হ'ল যিহেতু সময় হৈ গ'ল এতিয়া প্ৰায় চাৰিটামান বাজিবৰ হ'ল যিহেতু অহাতো অলপ দেৰি হ'ল মানে ৰিপৰ্ট চিপৰ্ট লৈ আহোঁতে অলপমান দেৰি হ'ল ত' সেইকাৰণে তথাপিতো সোমাই গ'লোঁ আৰু যিহেতু আহিছোঁ ওচৰতে আহিছোঁ যেতিয়া সদায়তো অহা নহয়েই আহোঁতে ভাবিলোঁ অকণমান দেৰি সোমাই যাওঁ আৰু বিলখনো আপোনালোকক দেখুৱাওঁ আৰু কি কি আছে ইয়াত তাকে আপোনালোকক দেখুৱাওঁ বুলি আহিলোঁ এয়া চাই থাকক আৰু তেতিয়াহ'লে ইয়াৰ পৰিৱেশটো কেনেকুৱা কি বোলো বাৰু তেতিয়াহ'লে আগলৈ অলপ গৈ আপোনালোকক দেখুৱাই আছোঁ আৰুনো কি কি আছে বোলো তেতিয়াহ'লে চাই থাকক আকৌ ভিডিঅ'টো এয়া দেখুৱাইছোঁ আপোনালোকক এয়া আহি আহি এখন চাহপাতৰ বাগান পাইছোঁ এয়া দেখুৱাইছোঁ আপোনালোকক চাহপাতৰ বাগানখন যেতিয়া নতুনকৈ মানে গছৰ চাহপাতৰ পাতবিলাক যিহেতু ওলাই আছে বৰ ধুনীয়া লাগিছে একদম ঠাণ্ড সেউজীয়া এটা পৰিৱেশ আৰু ওচৰতে লাগি আছে এখন বিল আৰু এটা সৰু ৰাস্তা দেখিছে আপোনালোকে সি ধুনীয়া পৰিৱেশ য'ত কোনো হাই হুলস্থুল নাই একদম ঠাণ্ডা পৰিৱেশ ইয়াত আহিলে নিশ্চয় আপোনালোকৰ মোৰ যিহেতু এতিয়া আহি মনটো ভাল লাগিছে নিশ্চয় আপোনালোকৰ আহিলেও মনটো ভাল লাগিব যিহেতু ইমান হাই হুলস্থুৰ পৰা আঁতৰত থাকি ইয়াত ঠাণ্ডা এটা পৰিৱেশত আহি মনটো মানে নিশ্চয় বুজাব নোৱাৰোঁ কিমান ভাল লাগি যায় আপোনালোকো আহিব ইয়াত লগৰ বন্ধু বান্ধৱৰ সৈতে বা পৰিয়ালৰ সৈতে সকলো আহিব পাৰে ধুনীয়াকৈ আহি কথা বতৰা পাতি ফ্ৰেছ হৈ আপোনালোকে ধুনীয়াকৈ ইয়াৰ দৃশ্যটো উপভোগ কৰিব পাৰিব আৰু সেয়া গৈ আছোঁ আৰু এতিয়া এয়া আহি আহি এখন দলং পাইছোঁ সি কাঠৰ দলং এয়া দলংখন বিলখনৰ ওপৰেদি এখন দলং আছে আৰু তাৰ ৰেফাৰেণ্ডো কি আছে এয়া আপোনালোকক গৈ দেখুৱাই আছোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক বোলো আৰু তেতিয়াহ'লে গৈ থাকোঁ ব'লক এয়া চাওক কি ধুনীয়া পৰিৱেশ কি ক'ম আৰু মানে বুজাবলৈ ভাষা নাই যিসকলে আহিব তেখেতলোকে গম পাব বা যিসকলে আহিছে তেখেতলোকে গম পায় যে কি ধুনীয়া এটা পৰিৱেশ কি শান্তিময় ঠাই এয়া কি ফুল নাজানো আৰু নামটো নাজানো যিসকলে জানে জনাবচোন বাৰু মানে দেখি ভাল লাগিলে ফুলপাহ সেইটো কাৰণে আপোনালোককো ভাবিলোঁ অলপ দেখুৱাওঁ মই যিহেতু নামটো নাজানো যদি আপোনালোকে জানে তেতিয়াহ'লে কমেণ্ট বক্সত জনাবচোন যে ফুল গছজোপাৰ নাম কি এইয়াৰ তাকে ভাল লাগিলে কাৰণে আপোনালোককো ভাবিলোঁ অকণমান দেখুৱাওঁ মই যিহেতু চিনি নাপাওঁ যদি আপোনালোকে জানে আৰু তেতিয়া নিশ্চয় জনাব বুলি আশা কৰিলোঁ এইয়াৰ দলঙৰ দৃশ্য এইখন এখন বিল বিলখন এনেকৈ কি বুলি ক'ম আৰু বহুত ধুনীয়া হয় এটা পৰিৱেশটো ইয়াৰ দলঙৰ এই বিলৰ দৃশ্যটো সঁচাই বহুত ভাল লাগে যে এনেকুৱা এটা ঠাইলৈ আহিলে মনটো নিজকে বহুত যে ক'ৰবাত একদম নিজান জেগাত অকলে আছোঁ তেনেকুৱা নিচিনা লাগে অঁ ইয়াত কি হৈছে বিলত মাছ ওলাই আছে যিহেতু মাছ মেলিব পাৰে কোনো মেলিছে চাগে ডাঙৰ ডাঙৰ মাছ আছে প্ৰায় এক আধা কেজি এক কেজিমানৰ হ'ব ইয়াত তেওঁক অপককে মাছ এটা দেখা পালোঁ আৰু অবক আপোনালোককো দেখুৱাই আছোঁ সেইফালে ওচৰতে আছে মাছটো সেইটো দেখা পাইছেনে আপোনালোকে ৰখক আপোনালোকক ভালকৈ দেখুৱাই আছোঁ জুম কৰি পিনি মাছটো যিহেতু মই কেমেৰাত ভালকৈ নেদেখিব পাৰে যিহেতু মই দেখি আছোঁ মানে মাছটো আপোনালোকে দেখিবা নাপাবও পাৰে কেমেৰাত ভালদৰে এইটো জুম কৰি দেখাই আছোঁ আপোনালোকক এইটো দেখিছেনে বাৰু আপোনালোকে প্ৰায় আধা কেজি এক কেজিমানৰ মানে ডাঙৰ ডাঙৰ মাছে তেনেকুৱা মাছবিলাক এই যিহেতু ইয়াত কোনোবাই মানে পুহিবও পাৰে মাছ নাজানো আৰু পুহিব পাৰি মানে পুহিব পাৰে মানে কি পুহিছে চাগে নিশ্চয় তাকে ভাল লাগিছে দৃশ্য দেখি এইবিলাক যে কি বুলি ক'ম আৰু মানে ভাষা নাই বুজাবোজা আপোনালোকৰ বহুত মানে ভাল লাগিছে মনটো আহি ইয়ালৈ তাকে আৰু কি বুলি ক'ম আৰু এয়া চখ বিলখনৰ পৰিৱেশ কি ধুনীয়া এটা দৃশ্য দেখিবলৈ এয়া মোবাইলত যিহেতু আপোনালোকে দেখিছে মোবাইলত যিটো দেখিছে আপোনালোকে নিজেই যেতিয়া দেখিব নহয় তেতিয়া অনুভৱটো কৰিব কি ধুনীয়া এটা মানে দৃশ্য দেখিবলগীয়া এই চব পানীৰ মাজত এই ধুনীয়াকৈ মেটেকা ঘাঁহ ধুনীয়াকৈ এইবিলাক মানে আছে এয়া মানে কি ক'ম আৰু বুজাব নোৱাৰি এই আগত এজোপা গছ দেখিছোঁ এই গছতে হেৰি আছে কি বুলি কয় তলত বহি দিব বহিবৰ কাৰণে মানে এনেকৈ চাং বনাই থোৱা আছে আৰু বহিবৰ কাৰণে এইয়া আগত এখন সেইবিলাক আগত এনেকৈ বিলখন আছে মানে বিলখন মানে কি হৈছে এনেকৈ চাৰিওফালে এনেকৈ বেৰি আছে মানে বিলখনে আৰু এতিয়া আমি অলপ আগলৈ গৈছোঁ এইখন আমাৰ জাতীয় পতাকা এইয়াৰ আকাশখন চকী ধুনীয়া মানে কথাটো এনেকুৱা ধৰণৰ চিকিৎসালয় আহিবলগীয়া কাৰণটো হ'ল মানে ঘৰতে অলপ পৰিছিলোঁ মানে বাথৰুমতে অলপ পৰিছিলোঁ পৰোঁতে অলপ মানে হাতত আৰু অলপ মূৰত দুখ পাইছিলোঁ যিহেতু আমাৰ তাত দেখুৱাইছিলোঁ দেখুৱাওঁতে ক'লে যে চিটি স্কেন কৰাব লাগিব যিহেতু আমাৰ তাত চিটি স্কেন কৰা মানে তেনেকুৱা সুবিধা নাই সেইকাৰণে গোলাঘাট আহিবলগীয়া হ'ল আৰু ইয়াত আহি চিটি স্কেনটো কৰাই ল'লোঁ কৰাই লৈ আজি ৰিপৰ্টটো পালোঁ ৰিপৰ্টৰ পৰাও কোনো একো প্ৰব্লেম নাই সেইটো কাৰণে মনটো ভাল লাগিছে যি কি নহওক মানে যিহেতু মোৰ দুখ পাইছোঁ সেইটো কাৰণে ভালদৰে দেখুৱাই লৈতো ভাল হ'ব বুলি ভাবি মানে ইয়ালৈ আহিলোঁ গোলাঘাটলৈ এতিয়া ভাল লাগিছে যিহেতু একো প্ৰব্লেম নাই তাকে আৰু অকণমান ওলাই আহিলোঁ মনটোকে ভাল লাগিব বুলি তাকে আপোনালোককো অকণমান দেখুৱাওঁ বুলি যিহেতু সদায় অহা নহয়েই সেইটো কাৰণে আহিলোঁ আৰু আহি অকণমান জুগবিলতে অকণমান সোমাই গ'লোঁ তাকে এয়া ধুনীয়াকৈ এটা প্ৰকাণ্ড ডাইনেচৰ বনাই থোৱা হৈছে আৰু ওচৰতে এখন ধুনীয়াকৈ চাহপাতৰ বাগান আছে মানে কি ক'ম আৰু চাহপাতৰ বাগানখন দেখিলেই মানে মনটো ভাল লাগি যায় যিহেতু সেউজীয়া এটা পৰিৱেশ যিটো পৰিৱেশ কি বুলি ক'ম আৰু বুজাব নোৱাৰোঁ মই তাকে দেখুৱাইছোঁ বাৰু ভালদৰে চাহপাত তুলি আছে এগৰাকী এয়া আপোনালোকক জুম কৰি দেখুৱাইছোঁ এটা ধুনীয়া পৰিৱেশৰ মাজত অকলে এগৰাকী মহিলাই মানে চাহপাত টুকি আছে সেয়া দেখুৱাইছোঁ আৰু আমাৰ অসমৰ কাৰণে গৌৰৱ যিহেতু আমাৰ অসমত পোৱা যায় চাহৰ কাৰণে অসমখন বিখ্যাত এয়া তাকে যাবলৈ ওলাই আছোঁ আৰু দুয়োজনে গৈ আছোঁ আৰু বাইকত তাকে গৈ লওঁ গৈ লৈ তাকে আজি কিমান দেৰি হয় আৰু তাকে থাকিবলৈ বুলি কৈছে আজি কি কৰোঁ আৰু চাই লওঁ যদি দেৰি হয় তেতিয়া থাকি দিব লাগিব যিহেতু আমাৰ ঘৰত যাবৰ কাৰণে অলপ গাড়ী নহ'লে দিগদাৰ হৈ যাব তাকে চাই লওঁ আজি কি হয় আজি যদি থকা হয় তেতিয়া আৰু কাইলৈ ৰাতিপুৱাতে যাব লাগিব ঘৰলৈ বুলি তাকে এতিয়া আমি গৈ লওঁ দুয়ো গৈ মেলি আৰু চাই লওক আৰু কিমান দেৰি হয় যদি সোনকালে হয় তেতিয়া ঘৰত যাম আৰু নহ'লে তেতিয়া কাইলৈ হৈ যাব লাগিব তেতিয়াহ'লে ধন্যবাদ মোৰ ভিডিঅ' চোৱাৰ বাবে আৰু আগলৈ তেনেদৰে মোৰ ভিডিঅ' চাই যাব আৰু মৰম কৰি যাব যাতে আগলৈ ভাল ভাল ভিডিঅ' লৈ আহিব পাৰোঁ ধন্যবাদ জয় আই অসম